তাই মূল লগত যেটো গাড্ডাই কইলে নহয় কি কইলেনো যোৱা বছৰ মোৰ এটা ল'ৰা জন্ম হৈছিল সেইটো ভাল কথা হে অ ভাল কথা মই জানো সেইবুলি ভাবিয়ে গাঁৱৰ ল'ৰাক 2000 টকা পাৰ্টি মালো খুৱাইছো তাৰপিছত কি হয় ল'ৰাটো জন্ম হোৱা এসপ্তাহৰ পিছতে মই জ্যোতিষী এজনৰ ওচৰলৈ কুস্তা কুস্তিখন বনাবলৈ নিছিলোঁ তাৰপিছত সেই কুস্তিখনে কাল হ'ল তাৰপিছত কি হ'ল সেই কুস্তিখন চাই জ্যোতিষীজনে ক'লে বোলে সেই ল'ৰাটোৰ মাত ফুটি যেতিয়াই সি প্ৰথম দেউতা বুলি মাতিব সেইদিনাই তাৰ বাপেকৰ মৃত্যু হ'ব তাৰপিছত কি হ'ল আৰু অৱশেষত আজি সি মোক দেউতা বুলি মাতিলে কটা আপুনি দেখোন নমৰিলে দেখিছেনে এইবিলাক জ্যোতিষীৰ কথা মিছা আপুনি এটা ফূৰ্তিহে কৰিব লাগে অঁ ফূৰ্তিয়ে কৰিব লাগিছিল তেনেহ'লে আপোনাৰ কনফিউজনটো কওঁ কনফিউজনটো হৈছে এইটোৱে যে সি দেউতা বুলি মতাৰ পিছতে আমাৰ ঘৰৰ কাষৰ নগেনহে মৰি থাকিল নগেনহে মৰি থাকিল